স্কুলত বৰষুণ দি আছে ইমান কেনেকৈ আহিলেগৈ ভাবিছোঁ আৰু চাই লওঁ বৰষুণটো এফালে মানে যাম এতিয়া ব্লগটো বনাইছোঁ নতুন নতুন কি হয় চাই থাকোঁ লাগেছোঁ এতিয়া মই আছোঁ কলানী কলানী অপিয়ে তাৰ এতিয়া আমি যাম ঘৰলৈ ঘৰৰ পৰা এতিয়া যি টি মানে বেগ চেগকেইটা লৈ পিনে আৰু এতিয়া আমি যাম ৰেলৱে ষ্টেচন ষ্টেচন চাৰিআলি মানে শিৱসাগৰতে তাৰপিছত আমাৰ 3:15 আছে ট্ৰেইন তেতিয়া আৰু আমি যাম গুৱাহাটীলৈ চ' গাইছ এতিয়া আমি আছোঁ ষ্টেচনত এতিয়া আমি ট্ৰেইনৰ কাৰণে ৱেইট কৰি আছোঁ আৰু কেইটা আমি আৰু এইটো বিনু চবেই ৰখি আছোঁ আৰু এইটো আৰু বিনু খকুৱাতে ইছৰাম হাই দিছে তোমা এতিয়া আমি আৰু ট্ৰেইনতহে গৈছোঁ এতিয়া মই বহুত ব'ৰ হৈ আছিলোঁ কাৰণে বিনু ইমান ব'ৰ লাগিছে চব ৱেডাৰটো ইমান ভাল হৈ আছে এতিয়া এইটো পাবা আৰু বিনু প'জ দিব আৰু এতিয়া সেয়া হয় গৈ আছে দুটা দাদানো কি কৰি আছে বিনু আৰু পাপায়ে এতিয়া আৰু হ'ল আৰু এতিয়া ৰাতি হৈছে চাহ খাব লৈছোঁ আৰু 2000 years later এতিয়া ৰাতিপুৱা 3 বাজিলে আৰু এতিয়া আমি গুৱাহাটী আহি পালোঁগৈ আৰু এইটো এতিয়া গুৱাহাটী ষ্টেচন নামিলোঁ তাৰপিছত আৰু যাওঁগৈ আৰু এতিয়া আমি আহি গ'লোঁ হোটেললৈ হোটেল আহি পাইছোঁ এতিয়া ৰুম ল'বলৈ কাৰণে ইয়াত এতিয়া মা আছে মই আছোঁ পাপা আছে আৰু মাহঁতি পঢ়ি আছে সেই আৰু মই মোৱালী জগি আছোঁ এইটো মা সেইটো বিনু বহি আছে আৰু ময়েও নাযায় চলাত নিচাকৈ আছোঁ আৰু সেইটো এতিয়া আমি গৈ আছোঁ ৰুমলৈ ওপৰলৈ চিৰিত উঠি পিনে
এতিয়া আমি পালোঁ ৰুম। ৰুমটো চাই লওক কিমান ধুনীয়া, পিংক কালাৰৰ হয়, মেজেণ্টা পিংকৰ হয় নেকি, আই থিংক এইটো বিনু হৈ আছে। আৰু এতিয়া পাপা আৰু দলি চলে দেখাই পিনে আৰু ক'বই নাই। চ' মই বহুত ভাগৰি গ'লোঁ গাইজ। চ' গুড নাইট, ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব চেনেলটো।